She was my crush. আজিৰ পৰা কেৱল তুমি এটা বিষৰ হুমুনিয়া মোৰ। আনৰ অনামিকাৰ পৰশত তোমাৰ কপালত আজিৰ পৰা জিলিকিল সূৰুযমুখী এটা ৰঙা বেলি। মাৰিও নগলা, জীয়াইও নথলা, কিয় বাৰু তোমাৰ লাস্যময় ৰূপত পাগল কৰিলা মোক? কি দুখ আছিল মোৰ, কি দুখ আছিল মোৰ তোমাক ভাল পোৱাৰ সপোন দেখাটো, তোমাক লৈ সংসাৰ গঢ়াৰ সপোন দেখাটো। আমাৰে মইনা শুবয়ে বুলি নিচুকাম তোমাৰ মোৰ প্ৰেমৰ সাক্ষী বুলি সমাজে কোৱা মাইনাটোক। তাক মানুহ কৰিম, আদৰ্শ দিম, কেতিয়াবা তাৰ বাবে কাজিয়া কৰিম তুমি পেচ ধৰিবা, অভিমান কৰিবা, মই তোমাৰ অভিমান ভাঙিবলৈ হাজাৰটা প্ৰয়াস কৰিম। এই সকলোবোৰ কল্পনা কৰাটোৱেই চাগে মোৰ ভুল আছিল, আশা কৰাটো চাগে মোৰ ভুল আছিল, হেঁপাহ কৰাটো মোৰ চাগে পাপ আছিল। সেয়ে চাগে আজি তোমাৰ শিৰৰ সেন্দুৰ দেখি উচুপিছো মই, নীৰৱে নিতলে নিজানে। আজি তুমি নাই, ইউ আৰ মাই ক্ৰাছ বুলি কলেজত দেখিলেই হাহাকাৰ কৰিবনে? মন গ'লেই তোমাৰ ফোন নম্বৰটোত মোবাইলৰ কিপেডত ডায়েল কৰি তোমাক প্ৰেমৰ আবদাৰ দিবলৈ, ভাল পাওঁ বুলি ক'বলৈ, হাজাৰ বাৰ চিঞৰি চিঞৰি ক'বলৈ আজি তোমাৰ কাষত মই নাই।